ওলাই আহিলোঁ হাউচবোটৰ পৰা, এতিয়া আছোঁ শিকাৰাত। আজি ফিৰত গোটেই ডাল লেক যিমান পাৰোঁ দেখাবলৈ ট্ৰাই কৰিম। আৰু যদি কোনোবাই কাশ্মীৰ অহাৰ প্লেন কৰি আছে, ইয়াত পষ্টপেইড চিম লৈ আহিব, প্ৰিপেইড চিম ইয়াত কাম নিদিয়ে। এইবোৰ সব হাউচবোট হয়, ইয়াতে আপোনালোকে থাকিলে ৱাইফাই ফেচিলিটিও পাই যাব। ইয়াত বহুতে মার্কেটিংৰ কাৰণে শিকাৰা ইউজ কৰে। এয়া চাওক, আহি গ'ল ফ্লাৱাৰ বিকিবৰ কাৰণে। অকল ফ্লাৱাৰে নহয়, আকৌ বহুত বস্তু পোৱা যায়। কি কি পায় দেখাই আছো, ভিডিঅ'টো চাই থাকক আগলৈকে। সেইবোৰ ৰেষ্টুৰেণ্ট হয়, ইয়াত ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ সব পোৱা যায়, আৰু প্ৰাইচবোৰো ইমান হাই নহয়, এফৰ্ডেবলে হয়। ডাল লেকৰ ওচৰতো বহুত ভাল ভাল হোটেল আছে, কিন্তু মই প্ৰিফাৰ কৰোঁ হাউচবোটৰ নাইট ষ্টে কৰি এক্সপিৰিয়েঞ্চ লোৱা। ইয়াত এনেকৈ কাশ্মীৰী ড্ৰেছ পিন্ধি ফটোশ্বুট কৰিব পাৰি, আৰু 20 মিনিটছ ভিতৰত হাৰ্ড কপি দি দিয়ে, এণ্ড উইল কষ্ট ইউ 200 পাৰ পিকচাৰ। देखो यहाँ पे आकर ना, यहाँ पे पहले यहाँ पे आके ना पहले मुगले आजम होता है, या फिर बनता है मुगले आजम। এই চাওক, কাশ্মীৰী ড্ৰেছ লগাই ফটোশ্বুট হৈ আছে। এনেকৈ বেলেগ এটা শিকাৰত লৈ গৈ ফটোশ্বুট কৰা হয়। যদি কোনোবাই ডাল লেকত শিকাৰা ৰাইড কৰিব আহিব বিচাৰা, উইণ্টাৰত নাহিবা। ডিচেম্বৰত টেম্পাৰেচাৰ ড্ৰপ হোৱাৰ কাৰণে ডাল লেকটো ফ্ৰীজ হৈ যায়। আপোনালোকে যদি কোনোবা আহিব বিচাৰা, মাৰ্চটো অক্টোবৰ ইজ দ্য পাৰফেক্ট টাইম টু ভিজিট। অলপ কাশ্মীৰী ফ্ৰুট চালাড টেষ্ট কৰি চালোঁ। এয়া চাওক চেফ্ৰান, হিন্দীত ক'লে কেচাৰ। জম্মু এণ্ড কাশ্মীৰ ইণ্ডিয়াত একমাত্ৰ ষ্টেট হয় য'ত কেচাৰ কাল্টিভেশ্যন কৰা হয়। এইবোৰে কিনিলোঁ ফ্ৰেণ্ডবোৰক গিফ্ট দিবৰ কাৰণে। ইয়াতে দেখি ভাল লাগিল, বহুত ষ্টুডেণ্টবোৰে পাৰ্ট টাইম জব হিচাপে গিফ্ট আইটেম চেল কৰি আছে। সেইটো হাউচবোটত ঋতিক ৰোশন আৰু প্ৰীতি জিন্টাৰ মিছন কাশ্মীৰ মুভিৰ এটা ছং শ্বুট কৰা হৈছিল। অকল মিছন কাশ্মীৰে নহয়, আকৌ বহুত বলিউড মুভিজ ডাল লেকত শ্বুট কৰা হৈছে। এইটো ৰেড বুল মই দোকানত কিনিলে 100 পালোঁ হয়, কিন্তু ইয়াত 150 লৈছে। উপায় নাই, কিনিবই লাগিব খাবৰ কাৰণে। বহুত ভোক লাগিছে, এতিয়ালৈ লাঞ্চে কৰা নাই, সেইকাৰণে চিকেন টিকা আৰু মাটন কাবাবে খাওঁ। হৈ গ'ল ৰেডি, এতিয়া অলপ খাই চাওঁ কেনেকুৱা লাগে। টিক্কা, ফিছ টিক্কা, মটন কাবাব, মটন টিক্কা, পনীৰ টিক্কা, মশৰুম, এটা পনীৰ। বঢ়িয়া সা, মেরা নাম হ্যাঁ মোহাম্মদ আশরফ, মেরা বোট কা নাম হ্যাঁ মোহাম্মদ আশরফ বাবি কিউ, আর মেরা ফোন নম্বর হ্যাঁ 9419590598। এতিয়া গৈ আছো রিটার্ন হাউসবোটলৈ, আৰু নেক্সট ভিডিওত যিমান পাৰো কাশ্মীৰ এক্সপ্লোর কৰিবৰ কাৰণে ট্ৰাই কৰিম। হাউচবোটত যোৱাৰ আগতে ইয়াতে অলপ কিবা এটা খাই যাওঁ। এই হ'ল কাশ্মীৰী কাৱা, এইটোৱে অলপ ট্ৰাই কৰোঁ। আজি ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিল, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।